মোৰ দোকানখনত আপোনাৰ অল ভেৰাইটিজ আইটেম পাই যাব, মেডিচিন, কস্মেটিক্স, জেন্সৰ পাৰ্টছ, জেন্সৰ বেল্ট, লেডিজৰ অৰ্ণামেণ্টছৰ আইটেম কিছুমান পাব, হয় হয়, যেনেকে আপোনাৰ বাহিৰৰ ক্লিপছ আহে, হয় হয়, বাহিৰৰ ৰাবাৰ বেণ্ড আহে, মেড ইন কোৰিয়া এনেকুৱা কৰি লিখা আছে, এইটো মানে আপোনাৰ তেলৰ এনেকুৱা ধৰণৰ পুৰা ছেট, মানে পুৰা ডিঙিৰ ছেট হয় এইটো এটা। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু আনাদাৰ ভিডিঅ' অফ জেজ ব্লগ। আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত মই আজি আচলতে আছো মৰিয়ানি, আৰু মৰিয়ানিত আজি আচলতে এটা বেলেগ ধৰণৰ ভিডিঅ' মই আপোনালোকক দেখুৱাবলৈ গৈছোঁ। মৰিয়ানিত এখন বহুত পুৰণি হংকং মাৰ্কেট নামৰ ধৰণৰ মাৰ্কেট এখন আছে। চ' ইয়াত বহু ধৰণৰ কাপোৰ, মানে ল'ৰা আৰু ছোৱালীৰ বহু ধৰণৰ কাপোৰ পোৱা যায়, আৰু বহু ধৰণৰ বস্তুও পোৱা যায়, বেলেগ বেলেগ ঠাইৰ বেলেগ বেলেগ জেগাৰ পোৱা যায়, কেনেকুৱা কেনেকুৱা ধৰণৰ বস্তু পোৱা যায় সকলোখিনি মই আপোনালোকক দেখুৱাম। চ' দেৰি নকৰি বলক পটাপট ভিডিঅ'টো আৰম্ভ কৰোঁ। চ' এতিয়া আমি মানে সোমাই পৰিলোহি হংকং মাৰ্কেট, আৰু এই হংকং মাৰ্কেটত প্ৰথমে মই আপোনালোকক এখন দোকান চিনাকি কৰাই দিছোঁ আৰু দাদাৰ লগত পৰিচয় কৰাই দিছোঁ। চ' এয়া মোৰ লগত আছে দাদা। দাদা নমস্কাৰ। নমস্কাৰ, নাম সমৰজিৎ ৰয়। আচ্ছা, আপোনাৰ আৰু মোৰ দোকানখন এইখন জাষ্ট এক মাহৰ কাৰণে মোৰ ইয়াৰ ট্ৰেঞ্চফাৰ কৰা হৈছে। আচ্ছা, মোৰ দোকানখনৰ শ্বপ নম্বৰ হ'ল 110। 110 মানে এইটো হৈছে পুৰা পুৰা হেৰি, পুৰা হংকং মাৰ্কেটৰ পুৰা শেষত মানে এখেতৰ দোকান এতিয়া বৰ্তমান আছে। আচলতে মই সোমাই আহিছিলোঁ, কিন্তু আচলতে মাজত মানে মাজতে আছে, মাজত আছে 110। কি কি পায় আপোনাৰ দোকানত? মোৰ দোকানখনত আপোনাৰ অল ভেৰাইটিজ আইটেম পাই যাব, মেডিচিন, কস্মেটিক্স, জেন্সৰ পাৰ্টছ, জেন্সৰ বেল্ট, তাৰপৰা আপোনাৰ জেন্সৰ পাৰফিউম আছে, জেন্সৰ খাৰু, লেডিজৰ অৰ্ণামেণ্টছৰ আইটেম কিছুমান পাব, হয় হয়, যেনেকে আপোনাৰ বাহিৰৰ ক্লিপছ আহে, হয় হয়, বাহিৰৰ ৰাবাৰ বেণ্ড আহে, হয় হয়, তাৰপৰা আপোনাৰ নেকলেছৰ কিছুমান আইটেম থাকে, আৰু কিছুমান বাহিৰা আইটেমো তেওঁলোকৰ ইয়াত পায়। আৰু মই দেখুৱাইছোঁ প্ৰথমে এনেকুৱা ধৰণৰ বহু ধৰণৰ আইটেম আছে ছোৱালীয়ে, যেনেকে এইটো হ'ল লিপষ্টিক, লিপষ্টিক চাওক, মই অকণমান দেখুৱাব পাৰিব নেকি? এইটো চেঞ্জাৰ লিপষ্টিক হয়, এইটো চেঞ্জাৰ লিপষ্টিক, আচ্ছা, এনেকুৱা ধৰণৰ এইটো লিপষ্টিক হয়, অৰিজিনেল পিংক কালাৰ আহিব, আচ্ছা, কিন্তু ইয়াৰ কালাৰকেইটা বেলেগ, আচ্ছা, মানে কভাৰৰ কালাৰকেইটা বেলেগ বেলেগ আছে, আচ্ছা, আৰু জেনেৰেলি আপোনাৰ এইটো পিংক কালাৰ আহে, আচ্ছা, এইটোকে চেঞ্জাৰ লিপষ্টিক বুলি কয়। প্ৰাইচ কিমান হয় এইটো? এইটোৰ প্ৰাইচ আমাৰ ৰেট আছে 60 ৰুপিজ, হয়, আৰু ডিছকাউণ্ট দি পেলাই 50 ৰুপিজ আহিব, ডিছকাউণ্ট দি পেলাই 50 ৰুপিজ হ'ব, ডিছকাউণ্ট দি পেলাই 50 ৰুপিজ, মানে আৰু কিবা এটা আৰু পাৰিলে চাই দিব যদি ভিউৱাৰ্ছে, একেলগত যদি ধৰক হয় দুই তিনিটা পিচ, চাৰি পাঁচটা পিচ লয় তেতিয়াহ'লে সেইটো ডিছকাউণ্ট বেলেগ, কিবা এটা চাই দিব দাদাই। আৰু বহুত বস্তু আছে ছোৱালীৰ, প্ৰথমে মই দেখুৱাই দিছোঁ, এইটো কি হয় দাদা? এইটো হ'ল আপোনাৰ ক্লিপছ, ক্লিপছ ক'ৰ হয় এইটো? এইটো মেড ইন কোৰিয়া, মেড ইন কোৰিয়া প্ৰথমে দেখুৱাই দিছোঁ, কোৰিয়া কোৰিয়া এনেকুৱা কৰি লিখা আছে, এইটো মানে আপোনাৰ কি বুলি ক'লে, এইটো ছাইড ক্লিপছ, ছাইড ক্লিপছ মানে এনেকুৱা ধৰণৰ, জাষ্ট এটা পিচ বিকিলে, হয় হয়, মোৰ আগতে বিকিলে, আৰু এনেকুৱা ধৰণৰ আপোনালোকে পাব। কিমান দাম হয় এটা পিচৰ? এইখন হ'ল আপোনাৰ 75 পিচ, 75 পাৰ পিচ, ওৱান পিচ, আচ্ছা, আৰু জেনেৰেলি ধৰক 3-4 পিচ ল'লে অলপ ডিছকাউণ্ট, ডিছকাউণ্ট এটা কৰি দিব। চ' এইটো আচলতে হয় বহুত বস্তু ক্লিপছ আছে, এনেকুৱা ধৰণৰ ডিজাইনৰো আপোনালোকে পাব, এইটো এটা এনেকুৱা ধৰণৰ ডিজাইনৰো আপোনালোকে পাব, চাওক এনেকুৱা ধৰণৰ ডিজাইনৰো, এনেকুৱা ধৰণৰ খুব ভাল লাগিছে, মানে এনেকুৱা ধৰণৰ ডিজাইনৰ চব একে, অলপ প্ৰাইচটো নে অলপ বেলেগ বেলেগ হ'ব? চব ডিফাৰেণ্ট ডিফাৰেণ্ট থাকে, আচ্ছা, এইটো ডিফাৰেণ্ট, এইটো ডিফাৰেণ্ট আছে, এইটো যেনিবা আপোনাৰ 50 ৰুপিজ, এইটো 50 ৰুপিজ, আচ্ছা, এইটো এনেকুৱা বাটাৰফ্লাই টাইপ এনেকুৱা থাকিলে 50 ৰুপিজ। বহু ধৰণৰ ডিজাইন আছে, আৰু তেওঁলোকৰ ওচৰত বিশেষকৈ ছেট আছে, মই এটা ছেট বাহিৰত মানে ভিতৰত আছে, মই অকণমান দাদাক দেখুৱাবলৈ, এইটো এইটো অক্সিডাইজ ছেট হয়, আচ্ছা, অক্সিডাইজ মানে সেইটো আপোনাৰ ফুল্লি মেটেল, ফুল্লি মেটেল, মেটেল আহে, চাওক এনেকুৱা ধৰণৰ একদম পুৰা মেটেলৰ এনেকুৱা ধৰণৰ পুৰা ছেট, মানে পুৰা ডিঙিৰ ছেট হয় এইটো এটা, আৰু গোটেইটো আচলতে মিৰৰ টাইপ এনেকুৱা লুকছটো আছে, হয়নে নহয়? এইটো চকাৰ্ছ বুলি, আচ্ছা, চকাৰ্ছ বুলি কয়, আচ্ছা, এইটো কিমান প্ৰাইচ হয় এনেকুৱা ধৰণৰ? এইটো আপোনাৰ 1058 আছে, এনেকুৱা ধৰণৰ প্ৰাইজত ষ্টাৰ্ট হৈ যায় দামত, নে ইয়াতকৈ কমতো আছে? কমৰো আছে, কমৰো আছে, আচ্ছা, চকাৰ্ছ বুলি ক'লে এইটো আহে, আচ্ছা, চকাৰ্ছ, এইটো আপোনাৰ পুৰা যে লাগি থাকে এনেকুৱা, হয়নে নহয়? এনেকুৱা ধৰণৰ প্ৰাইচ কিমান হয় দাদা? 150 এনেকুৱা ধৰণৰ ডিজাইনাৰ পাব, হেয়াৰ বেণ্ড, হেয়াৰ বেণ্ড, আচ্ছা, সৰু সৰু বাচ্চাৰ কাৰণে, বাচ্চাৰ কাৰণে এনেকুৱা ধৰণৰ হেয়াৰ বেণ্ড এনেকুৱা ধৰণৰ আহিব, বেনিগুঠা, আচ্ছা, বেনিগুঠা হেয়াৰ বেণ্ড, হয় হয়, প্ৰাইচ কিমান হয় এনেকুৱা? এইটো আপোনাৰ 100 ৰুপিজ, ফিক্সড প্ৰাইচ, এইটো ফিক্সড প্ৰাইচ 100 ৰুপিজ। আৰু বহুত ধৰণৰ পাৰ্চো আছে দেখিছে আপোনালোকক, মই দেখুৱাই দিছোঁ এনেকুৱা ধৰণৰ পাৰ্চ আছে, এনেকুৱা ধৰণৰ পাৰ্চ আছে, এনেকুৱা ধৰণৰ সৰু পাৰ্চ আছে, ডাঙৰলৈকে এনেকুৱা ধৰণৰ বহু ধৰণৰ ডিজাইনৰ পাৰ্চ আছে, মই দেখুৱাই দিছোঁ এনেকুৱা ধৰণৰ, মই আপোনাক দেখুৱাই দিছোঁ, চাওক এনেকুৱা ধৰণৰ পাৰ্চ আছে। কিমান হয় মানে এইবিলাক? আপুনি ধৰি লওক এতিয়া অলপ ৰেটটো উঠি আছে, আচ্ছা, কাৰণ কেতিয়া আমাৰ ষ্টাৰ্টিং কিমান হৈ যায়? ষ্টাৰ্টিং আপোনাৰ 1500ৰ পৰা আছে, আচ্ছা, 1500ৰ পৰা এনেকুৱা ধৰণৰ, 1500ৰ পৰা ষ্টাৰ্টিং আছে, ষ্টাৰ্টিং এনেকুৱা ধৰণৰ পাই যাব, লোৱেষ্ট প্ৰাইচ, সবতকৈ লোৱেষ্ট প্ৰাইচ আহিব 350,
350 350 So, আসলে বহুত বস্তু আছে দেখাবলে গলে এতিয়া লোরার এনেকুৱা ধৰণৰ খালো এনেকুৱা ধৰণৰ আছে পারফিউম আছে আপোনাৰ বাহিৰৰ পারফিউম তেও কলে মানে এবিলাক সব বাহিৰৰ পারফিউম হয় এবিলাক ফোর হয় এটা বস্তু আপুনি এটো সব দেখাই দিব আচ্ছা এটো কি হয় এটো হল আপোনাৰ ফোর্সৰ গ্লাস ফোর্সৰ গ্লাস ফোর্স ব্র্যান্ড হয় এটো আচ্ছা ব্র্যান্ডৰ আচ্ছা মই দেখাই দিছো সব এটো মেড ইন ডেনমার্ক Made in Denmark. Denmark. So, moi ni korbat likhat na hai. Likhat na hai. It is to apna metal quality sab sale gom pa jabo. Oh, oh. Moi apna dekhai disu. Inikwa dhonor apnon ke pao mane. Jitu sunglass hoy, eru made in Denmark. Acha, yale inikwa dhonor pa jabo mane. Ibla. Kiman price hoy, ibla start hoy jaye. Eru apna 1800 price hoy. 1800. Acha, inikwa dhonor 1800 pa. Pura. Eru lowest. Sabot ke lowest price apna 450 rupees. 400. Same item হয় হয় 450 rupees or glasses 50 rupees or glass ase aru bishekke moi eta kotha koi disu je hoy moi eta glass lolu aru moi ni glasses or dadar pa ahisilu belek eta bisaribole kintu asole yat ni glasses or moi loisu bahut dhoronor quality dhoronor enku dhoronor range ta ase han na blocks ahile kibara discount apnalke dibo na hoy hoy pabo nishchoy pabo bahute bostu moi dekhualu apnalok enku dhoronor hoy hoy crunchies acha enku dhoronor korean crunchies korean or enku dhoronor crunchies enku dhoronor pabo kimano pa start hoye da eto dada fixed or 100 rupees eta lowest last 80 rupees poribo last 80 rupees last 80 rupees poribo aru mane enku dhoronor ase ar simple o ase komor majot ei kita ase komor majot 35 last 10 rupees or ase 10 rupees or ase yate ase neki 10 rupees or to only eneke aibo acha velvet style acha এটো হল ভেলভেট স্টাইলৰ আহিব এনেকে আচ্ছা ভেলভেট আচ্ছা এনেকুৱা ধৰণৰ আহিব মানে আচ্ছা এটো ভেলভেট টাইপ এনেকুৱা আহিব জেনেৰেলি আপুনি ভাল লবলে হলে 30 হৈ যাব হয় না 30 হৈ যাব এনেকুৱা আচ্ছা এটো নীল কাটৰ হয় এনেকুৱা ধৰণৰ মেনুকেৰ সেট মে আচ্ছা পুৰা সেট টু এ সৰি পুৰা সেট টু এ সেটৰ দাম 200 টকা পৰে 200 টকা এনেকুৱা ধৰণৰ পৰিব আৰু এনেকুৱা ধৰণৰ 200 টকাৰ এনেকুৱা ধৰণৰ পুৰা পেকেটত পাইও এনেকে হল আপোনাৰ 80 ৰুপিস 80 ৰুপিস আচ্ছা নেলকাটৰ বিৰাত হেভি আছে মই এটা আপোনালোকক দেখুৱাই দিছোঁ ডাঙৰো আছে আৰু হেভিও আছে মানে গধুৰো আছে গোটেই বস্তুটো ভিডিঅটো যদি আপোনালোকে ভাল পাই আছে তলত লাইক কৰিব আৰু ফেচবুকত চাই আছে ফলো কৰিব ইউটিউবত চাই আছে ছাবস্ক্রাইব কৰিব সো এই ভিডিঅটো ইমানতে আছিলে আনটি ভিডিঅত আপোনালোকক নিশ্চয় লগ পাম তেতিয়ালৈকে সকলোকে টাটা বাই বাই